নমস্কার মরমর ছাত্রছাত্রীস পণ প্রথমে মর ইউটিউব চ্যানেলটলে তোমালোক সকলকে স্বাগত জানাইছো আজি মই লৈ লৈ লিছ চতুর্থ শ্রণির আপন পাঠর এগারো নম্বর পাঠ ইয়াতে মারিল টিপা এই পাঠটুর প্রশ্ন উত্তর কেটা আর ইয়ারপাড়া তোমাল পাঠভিত্তিক ক্রিয়াকলাপ আরম্ভ হয়েছে আর এই পাঠটুর যিক প্রশ্ন আছে প্ৰশ্নকেইটাৰ মই উত্তৰ উত্তর দেখাই দিম তোমালে লগতে থাকিবা আর যদি কিবা ঠাইত বুঝি পাত কিবা অসুবিধা পা তোমালে মো কমেন্টও জানাবা আর ভিডিওখন চাই ভাল লাগিলনে বেয়া লাগিল সেইটো কমেন্ট জানাবা আর যদি ভাল লাগে এটা লাইক করে দিবা আর বন্ধু বান্ধবী লো শেয়ার করে দিবা আর যদি চ্যানেল নতুন আছে চ্যানেলটা সাবস্ক্রাইব করে নোটিফিকেশন সিলেক্ট করে রাখবা যাতে মই যেতাই নতুন ভিডিওবার আপলোড করি সেই নোটিফিকেশন তোমালে সময়মতে পাই যাওয়া যিয়ে নহ আহাশুন আমি দেরি নক আজির ভিডিওখন আরম্ভ কৰো ইয়াত আছে আমার এক নম্বৰত আছে প্রথমে তার তারপিছ লিখা আর ইয়াত ক টু দিয়া আছে ভূই আহিলে কি কি লটি ঘটি হয় যে ইয়াদ যে ভূই আহিলে কি কি লটি ঘটি হয় ইয়াত তোমাকে উত্তর লিখিবা যে আহিলে ঘর বাড়ি ধ্বংস পাৰে বানপানীর সৃষ্টি পাৰে নদী ডিস চলাব পারে যাতায়াত টেলিফোন আদি ব্যৱস্থাৰ ক্ষতি সাধন হবেন মানুষ আরো অন্যান্য জীব জন্তুয় আঘাত পাৰে আনকি মৃত্যুও হব পে যে আমার যদি বাহে তেনে হলে আমার কি হব আমার বাড়ি বর ধ্বংস হব লগতে কি হব বানপানী সৃষ্টি হব নদী কি করব দেশ চলাব আর যাতায়াত টেলিফোন আদির ব্যবস্থার কি হব সাধন হব মানুষ আর অন্যান্য জীব জন্তুয়ে কি পাব আঘাত পাব বা মৃত্যুও হব ইয়াত আছে খ নম্বর আছে জলশ্রুতি মতে পৃথিৱীখন কতকত অবস্থিত তোমালোকে লিখিবা যে জলশ্ৰুতিৰ মতে পৃথিৱীখন জলশস্তিৰ ওপৰত ভেকুলীৰ পিঠিৰ ওপৰত আৰু তিমি মাছৰ ওপৰত অৱস্থিত যে কি কৈছে জনশ্ৰুতি মতে আমাৰ পৃথিৱীখন কি কৈছে যে জলস্তিৰ ওপৰত আছে ভেকুলীৰ পিঠিৰ ওপৰত আছে আৰু তিমি মাছৰ ওপৰত আছে ইয়াত আমাৰ গড় নম্বৰত দিছে যে ভাৰতীয় শাস্ত্ৰমতে পৃথিৱীখন ক'ত অৱস্থিত তোমালোকে লিখিবা যে ভাৰতীয় শাস্ত্ৰ মতে পৃথিৱীখন এডাল চাপৰ মূৰৰ ওপৰত অৱস্থিত যে কি কৈছে পৃথিৱীখন এডাল চাপৰ মূৰৰ অৱস্থা মূৰৰ ওপৰত অৱস্থিত ইয়াত ঘৰ নম্বৰত দি আছে বিজ্ঞানীসকলে ভূকম্প সৃষ্টিৰ আচল কাৰণটো কি বুলি কৈছে যে আমাৰ বিজ্ঞানীসকলে যে আমাৰ যে ভূকম্পটো আহে তাৰ আচল কাৰণটো কি বুলি কৈছিল যে তোমালোকে উত্তৰত লিখিবা বিজ্ঞানীসকলে ভূকম্প সৃষ্টিৰ আচল কাৰণটো এইদরে কৈছে যে পৃথিবীখ ভিতৰভাগ অত্যন্ত গৰম যে কি কৈছে পৃথিবী ভিতৰভাগখন অত্যন্ত গৰম গরমভাবে ইয়াত সকলো পদার্থ গলিত অবস্থা থাকে যে পৃথিৱীখন যেহেতু গৰম তাৰ ফলতে কি হয় এবাৰ কি হয় পদার্থ পদার্থবিল গলিত অবস্থা থাকে যে পৃথিবীর উপরিভাগ আকৌ ফুটবল উপরিভাগের দৰে বহুকেইখন কেক্ষ প্লেটত বিভক্ত তোমালোকৈ হয়তো থাকে ফুটবলসকলে দেখি চাই যে ফুটবলত কি থাকে সৰু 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 বিভক্ত থাকে সেইটো ইয়াত কৈছে যে বিজ্ঞানীসকলে কৈছে যে পৃথিৱীৰ অপৰিভাগত বহুকেইখন কি আছে প্লেট আছে যে এইবোৰ ইয়াত অপঙি থাকে যে পৃথিৱীখনৰ ওপৰত প্লেটবোৰে কি থাকে এতিয়া ফুটবলৰ ভাগবিলাকৰ বিভক্তবিলাকৰ নিচিনা এইবোৰৰ ইয়াত অপঙি থাকে যে পৃথিৱীৰ এই গতিশীল প্লেটবোৰৰ গতি অতি মন্থৰ যে পৃথিৱীৰ যিবোৰ এইবোৰ গতিশীল প্লেট আছে এইবোৰৰ গতিবোৰ কি একেবাৰে মন্থৰ যে এই প্লেটবোৰৰ ওপৰতেই আকৌ এই প্লেটবোৰৰ ওপৰতে আকৌ কি থাকে সাগৰ মহাসাগৰ দেশ মহাদেশ পাহাৰ পৰ্বত নথ নদী আদি অৱস্থিত যে এই প্লেটবোৰৰ ওপৰতে কি কি থাকে সাগৰ থাকে মহাসাগৰ থাকে তাৰপিছত দেশ থাকে মহাদেশ থাকে পাহাৰ পৰ্বত নথ নদী আদি থাকে যে প্লেটবোৰে গতি কৰি থাকোঁতে কেতিয়াবা একোখন প্লেট আন এখন প্লেটৰ সৈতে খুন্দা মানে যেতিয়া প্লেটবোৰে গতি কৰি থাকে তেতিয়া কি হয় এখন প্লেটৰ লগত আন এখন প্লেট খুন্দা মানে তেতিয়াই ভূকম্পৰ সৃষ্টি হয় যে এনেকৈয়ে ভূকম্পৰ সৃষ্টি হয় আমাৰ ওম নম্বৰত আছে যে ভূঁইকম্প হোৱাৰ সম্ভাৱনা থকা অঞ্চলত বাস কৰা লোকে কেনেধৰণে আগতীয়া ব্যৱস্থা ল'ব লাগে যে যিবিলাক অঞ্চলত আমাৰ ভূঁকম্প অহাৰ কি থাকে সম্ভাৱনা থাকে সেই সেই অঞ্চলবিলাক আগতীয়াকৈ আমাক কেনেধৰণে ব্যৱস্থা ল'ব লাগে যে তোমালোকে লিখিবা যে ভূঁই কম্প হোৱাৰ সম্ভাৱনা থকা অঞ্চলত বাস কৰা লোকে কি খোৱা পানী কিছু পৰিমাণে খাদ্য সামগ্ৰী কিছু দৰৱ পাতি ৰছী টৰ্চ লাইট বেলচা চিপৰাং আদি কি কৰিব লাগে আগতীয়াকৈ ব্যৱস্থা ল'ব লাগে আমাৰ নেক্সটত আছে যে বেটাৰীযুক্ত ৰেডিঅ' কিয় লগত ৰাখিব লাগে যে হয়তো তোমালোকে এতিয়া ৰেডিঅ' হয়তো চাগে বেছি বেছি মানে চিনি নোপোৱা কিন্তু আগত আমাৰ ৰেডিঅ'টো বৰ প্ৰচলিত আছিল সকলোৰে মাজতে কিন্তু এতিয়া অলপ টিভি চিভি মোবাইল চবাইল এইবিলাক বাহিৰ হোৱাৰ পিছত ৰেডিঅ'টোৰ আমাৰ প্ৰচলন কমি গৈছে তথাপিও কিছুমানৰ ঘৰত হয়তো এতিয়ালৈকে ৰেডিঅ' আছে আমাৰ বেটাৰীযুক্ত ৰেডিঅ'বিলাকেই যে এইবোৰ কিয় আমাৰ লগত ৰাখিব লাগে যে বেটাৰীযুক্ত ৰেডিঅ' লগত ৰাখিলে বিপদৰ সময়ত ওচৰে পাজৰে কি ঘটিছে তাৰ বিষয়ে আমি জানিব পাৰি অৰ্থাৎ তাত আমাৰ নিউজ কিছুমান নিউজ চেনেল থাকে বা কিছুমান তেনেকুৱা ধৰণৰ চেনেল আছে য'ৰ পৰা আমি সেইবোৰৰ বিষয়ে জানিব পাৰিম তাৰপিছত দ্বিতীয় শ্বত আছে যে ভূকম্পৰ শক্তি কিহৰ সহায়ত জোখা হয় আৰু ইয়াক কোনে কেতিয়া প্ৰৱৰ্তন কৰিছিল যে ভূকম্পৰ শক্তিটো ৰিখ্টাৰ স্কুলৰ সহায়ত জোখা হয় যে ৰিস্টাৰ এখন স্কেল আছে তাৰ সহায়ত ভূকম্পৰ শক্তিটো যে তাৰ শক্তিটো কিমান সেইটো ৰিখ্টাৰ স্কুলৰ সহায়তহে জোখা হয় আৰু ইয়াত আৰু চৰি ইয়াত হ'ব ইয়াক যে ইয়াক চাৰ্লছ ফ্ৰান্সিছ ৰিখ্টাৰে ঊনৈছশ পঁয়ত্ৰিছ চনত প্ৰৱৰ্তন কৰিছিল যে কোনে প্ৰৱৰ্তন কৰিছিল ইয়াক যে চাৰ্লছ ফ্ৰান্সিছ ৰেক্টাৰ নামৰ এজন মানুহে বা বিজ্ঞানীয়ে ঊনৈছশ পঁয়ত্ৰিছ চনত প্ৰৱৰ্তন কৰিছিল আমাৰ নেক্সট আছে যে ভূকভৰ বাবে বিজ্ঞানত সৃষ্টি হোৱা শাখাটোৰ নাম কি যে ভূকভৰ কাৰণে আমাৰ বিজ্ঞানত যিটো শাখা আছে সেই শাখাটোৰ নাম কি তোমালোকে লিখিবা যে ভূকভৰ বাবে বিজ্ঞানত সৃষ্টি হোৱা শাখাটোৰ নাম ভূকম্পন বিজ্ঞান যে শাখাটোৰ নাম কি ভূকম্পন বিজ্ঞান আমার ছ নম্বরত আছে যে এই শাখাত কি কি বিষয় গবেষণা গবেষণা করা হয় যে তোমাদের উত্তর দেখা এই শাখা ভূইকম্প প্রতিরোধ পরা সামগ্রী নির্মাণ করার কৌশলে আমি ভূ ভূকম্পক প্রতিরোধ করবর আমার কি কি সামগ্রীর প্রয়োজন হব সেই সামগ্রী নির্মাণ করা যেটু কৌশল সেই কৌশলটু আর নদীর ওপর প্রতিোধী বান্ধ দিয়ার প্রযুক্তি অর্থাৎ নদীবিল ওপর প্রতিোধী এটাকে বান্ধ দিয়ার কারণে যদি প্রযুক্তি সেই সম্বন্ধে নানা গবেষণা করা হয় কিন্তু আমাৰ যিটো শাখা আছে সেই শাখাটোত এতিয়া আমাৰ দুই নম্বৰত আহিব বাক্য ৰচনা আৰু আমাৰ প্ৰথমটো আছে ঘৰবাৰী যে ভূকম্প আহিলে ঘৰবাৰী ধ্বংস হয় যে কি হয় ভূকম্প যদি আহে আমাৰ ঘৰবাৰী ধ্বংস হয় তোমালোকে টিভিত হয়তো দেখি পাইছা নিউজত যে আমাৰ য'ত য'ত ভূকম্প হৈ থাকে তাত বিভিন্ন ধৰণৰ ঘৰবাৰীবিলাক কি হয় ধ্বংস হৈ যায় আমাৰ ছেকেণ্ডটো আছে লটি খুঁটি অৰ্থাৎ ভূঁইকম্প আহিলে মানুহৰ লটি খুটি হয় ভূকম্প আহিলে কি হয় মানুহৰ মাজত এটা লটিৰ খুটিৰ সৃষ্টি হয় এতিয়া আমাৰ নেক্সটত আছে খাদ্য সামগ্ৰী যে বিপদৰ আগজাননী পালে খাদ্য সামগ্ৰী যোগাৰ ৰাখিব লাগে যে যেতিয়া আমি বিপদৰ কিবা এটা আগজাননী পাওঁ তেতিয়া কি কৰিব লাগে আমাক বিশেষকৈ খাদ্য সামগ্ৰীবোৰ যোগাৰ কৰি ৰাখিব লাগে এতিয়া আহিব আমাৰ দৰৱ পাতি যে বেমাৰত দৰৱ পাতি সময়মতে খাব লাগে তোমালোকে যিকোনো ধৰণে বাক্য বনাব পাৰা নহ'লে মৰিকেইটা তোমালোকে লিখিব পাৰা আৰু যদি তোমালোকৰ তোমালোকে নিজে নিজে চেষ্টা কৰিবা এইবোৰৰ ওপৰত বাক্য বনাবলৈ আমাৰ নেক্সটটো আছে ওচৰ পাজৰে অৰ্থাৎ ওচৰ পাজৰৰ লগসকলৰ বিপদৰ সহায়ৰ সময়ত সহায় কৰিব লাগে যে আমাৰ ওচৰ পাজৰৰ যিবিলাক লগ আছে সেইবোৰৰ যদি কিবা বিপদ হয় আমাক কি কৰিব লাগে সেইবোৰক সহায় কৰিব লাগে এতিয়া আমাৰ আহিব খালী ঠাই যে আমাৰ কদ আছে যে ভাৰতীয় শাস্ত্ৰৰ মতে আকৌ পৃথিৱীখন এডাল কি সাপৰ মূৰৰ ওপৰত অৱস্থিত আমাৰ খালী ঠাইত কি হ'ব সাপ যে সাপৰ মূৰৰ ওপৰত অৱস্থিত খৰ মূৰত আছে পৃথিৱীখনৰ ভিতৰভাগ ডেছ গৰম এইটো কি হ'ব আমাৰ হ'ব অত্যন্ত গৰম যে পৃথিৱীৰ ভিতৰভাগ অত্যন্ত গৰম আৰু গত আছে মই কিমান শক্তিশালী হৈ আছো তাৰ যেছ উলিয়াব পৰা হৈছে যে কি কৰিছে বিজ্ঞানীসকলে উলিয়াব পৰা হৈছে আমাৰ নেক্সটত আছে পঢ়া আৰু লিখা ঘৰ জগ বাৰী এইটো আমি একেলগে কৰিলে হ'ব ঘৰ বাৰী আৰু লটি জগ খটি একেলগে কৰিলে হ'ব নটি খতি আৰু মাজে জগ সময়ে এইটো আমাৰ জগ কৰিলে হ'ব মাজে সময়ে আৰু অপৰে যক তলে এইটো আমাৰ হ'ব অপৰে তলে আৰু অচৰে য'ক পাজৰে এইটো আমাৰ হ'ব অচৰে পাজৰে এতিয়া আমাৰ পাঁচ নম্বৰত দি আছে বোধা আৰু লিখা যে তুমি এইটো আমাৰ হ'ব তমালক অৰ্থাৎ ইয়াত এক বছৰ আৰু বহু বছৰৰ কথা কৈছে যে তুমি আৰু তমালক মই আমি তেওঁ তেওঁলোকক সি আৰু সিহঁত তাই তাইহঁতে আৰু তেখেত হ'ব তেখেতসকল এতিয়া আমাৰ আহিব বাক্য ৰচনা যে মুখামুখি যে আমি কি লিখিম আমি মুখামুখিকৈ বহিলোঁ যে আমি কি মুখামুখিকৈ বহি লওঁ এতিয়া নেক্সট আছে দেখা দেখি যে ভায়েক দুটাৰ দেখা দেখি হ'লেই কাজিয়া লাগে যে ভায়েক দুটাৰ দেখা দেখি হ'লে কি লাগে কাজিয়া লাগে ঘোঁৰা ঘূৰি যে তেওঁৰ যেন একো কাম বন নাই ঘোঁৰা ঘূৰি কৰিয়েই সময় পঠাইছে যে তেওঁৰ যেন একো কাম বন নাই তেওঁ কি কৰি সময় কটাইছে ঘূৰা ঘূৰি কৰি এতিয়া আহিব হতাহতি যে ল'ৰাকেইটাৰ হতাহতি যুদ্ধত সর লটাও ছিটিকি পড়েছে যে লিটার হতাহতী যুদ্ধত কি করেছে এখন সর ল আসিল তাই কি করেছিল ছিটিকি পড়েছিল বুঝাবুঝি যে শেষত দুটা দলেই লৈ আহিল যে এটু কি লিখে শেষত বাক্যর শেষত দুটা দলে বুঝাবুঝি করে লৈ আহিল তোমালোকে যে কোনো ধরনের বাক্য বনাব পড়া নেক্সট আছে আমার জনাজনী যে সিহতর জনাজনী হওয়াই নাই যে কি সিহতর জনাজনী হওয়াই নাই আহিব আমাৰ চুলিয়া চুলি যে ছোৱালীজনীৰ চুলিয়া চুলি লাগিছে নেক্সট আক এটা আছে পড়া বুজা আর লিখা আমার ক নম্বৰত আছে গতি কৰি থাকে যে এইটুকু আমি কি বুলি কম গতিশীল আৰু রই থাকে যে এই আমাৰ হব স্থির আৰু দান পৰা মনৰ যে এটু আমার হব দানবীর বা দানি আর আটত আছে যে নতুন বস্তুর নতুন বস্তুর কৰে করে তাক কি বুলি কোৱা হয় প্রবর্তক আর নতুন বস্তুর আৱিষ্কাৰ করে যে তাক কোৱা হয় আবিষ্কারক আৰু নতুন বস্তুর উদ্ভাবন করে তাক কোৱা হয় উদ্ভাবক আৰু নতুন বস্তু সৃষ্টি কৰে যি তাক কি বুলি কোৱা হয় সৃষ্টিকৰ্তা এতিয়া আকৌ আমাৰ আছে পৰা পূজা আৰু লিখা এইটো আমাৰ হ'ব অৱযোগ স্থিতি অৱস্থিতি অৱযোগ ৰথ অৱৰথ অৱযোগ চেতন এইটো আমাৰ হ'ব অৱচেতন অৱযোগ মাননা এইটো আমাৰ হ'ব অৱমাননা প্ৰতিযোগ ৰথ প্ৰতিৰধ প্ৰতিযোগ বাদ প্ৰতিবাদ প্ৰতিযোগ ৰূপ প্ৰতিৰূপ আৰু প্ৰতিযোগ ছবি প্ৰতিচবি আৰু প্ৰতিযোগ শ্ৰুতি প্রতিশ্রুতি আৰু প্রতিযোগ বেদন আমাৰ হব বেদন আৰু ইয়া দুটা তোমালোকৰ স্বার্থ দিয়া আছে ইয়াত ক নম্বৰ দিয়া আছে ইয়াতে মারিলে টিপা গড়গাঁও শিপা এইটো আমাৰ হব ভৈক আৰু খদ দিয়া আছে আহি কদ দিলা ভৰি চোতালখন ফাটি গল চিৰ কৰি এইটো আমাৰ হব আৰু এতিয়া এতিয়া আমাৰ লাষ্টৰ প্ৰশ্নটো দিছে যে নিজকে বানপানী ধুমুহা বৰষুণ বুলি ভাবি কে বাক্য লিখা তোমালোকে লিখিবা যে মোৰ নাম বানপানী মই অসমৰ এক প্ৰধান প্ৰাকৃতিক দুৰ্যোগ প্ৰতি বছৰে বাৰিষা কালত আহি মই নৈ যান জুৰি উপচাৰি পেলাওঁ ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈৰ উপনৈত বছৰৰ বাৰ মাহে পানী থাকে তাতেই দক্ষিণ পশ্চিম মৌচুমী বায়ুৰ ফলত হোৱা প্ৰচুৰ পৰিমাণৰ বৰষুণৰ ফলত মই বানপানীৰ সৃষ্টি কৰোঁ যে কেতিয়াবা মই সময়মতে আৰু কেতিয়াবা অসময়ত আহোঁ আহিলেই কৃষকৰ বুকুৰ প্ৰাণ কৃষি পথাৰৰ শৈষ্টল নিৱাৰ লগত ঘৰ দুৱাৰ ভগাৰ উপৰিও জীৱ জন্তু আদিও উটুৱাই নিওঁ আলিবাট মুঠাউৰি ভাঙি যাতায়ত যোগাযোগ বিচ্ছিন্ন কৰি পেলাওঁ আকৌ নেক্সট চেপ্তাৰত লিখিবা চৰি নেক্সট পেৰাগ্ৰাফত লিখিবা আকৌ বানপানীয়ে বানপানীৰে মৈ মানুহৰ উপকাৰো কৰোঁ নৈৰ কাষত মাটি পলছুৱা হোৱাত বানপানীৰ পিছত খেতিয়কে ভাল খেতি উৎপাদন কৰিব পাৰে আশা কৰোঁ তোমালোকক ভিডিঅ'খন চাই ভাল লাগিছে আৰু যদি ভাল লাগিছে এটা লাইক কৰি যাবা আৰু যদি কিবা পাঠৰ তোমালোকক ভিডিঅ' লাগে তোমালোকে মোক কমেণ্টত জনাবা লগতে পাৰ্টৰ পেজকেইখন প্র কৰি অৰ্থাৎ ক্লিয়াৰ কৰি ফটো মাৰি মোৰ হোৱাটছএপ নম্বৰত পঠাই দিবা মই যিমান সোনকালে পাৰোঁ তোমালোকৰ সেই প্ৰশ্নকেইটাৰ ওপৰত মই ভিডিঅ'খন আনিবলৈ চেষ্টা কৰিম আৰু যদি তোমালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু আর বেলেগণত ক্লিক কৰি অল নটিফিকন সিলেক্ট কৰি রাখবা যাতে মই যেতাই নতুন ভিডিওবো আপলোড করো সেইবোৰৰ বোর নফিকেশন তোমালে সর্বপ্রথমে তোমালে সেই নটিফিকেশনটি পাই যোৱা যিয়ে নহ তোমালে মর ভিডিঅখন শেষ থেকে চার কারণে ধন্যবাদ জানাইছো থ্যাংকস ফর ওয়াশিং